Hello, namaskar guys. আজি আপোনাক মই শিকাই দিম কেনেকৈ আপুনি Kinemaster কেনেকৈ আপুনি ভিডিও এডিটিং কৰিব পাৰে ধুনীয়াকৈ সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ শিকাই যাম। গতিকে এই ভিডিও সম্পূৰ্ণকৈ চাই যাওক। আপোনাক বেছিকৈ মই শিকাই যাম। ধুনীয়াকৈ মই কেনেকৈ ভিডিও এডিটিং কৰোঁ সম্পূৰ্ণকৈ আপোনাক দেখাই দিম। প্ৰথমতে আপুনি Kinemasterটো ডাউনলোড কৰি ল'ব বা ইনষ্টল কৰি ল'ব। যোনটো Kinemaster আপোনাৰ ওচৰত আছে সেইটো নহয়, বেলেগ এটা লাগে। সেইটো মই লিংকটো দি থ'ম, তাত ক্লিক কৰি আপুনি যাব। কমেণ্টৰ লিংকটো দি থ'ম, আপুনি কমেণ্ট কৰি জনাব। তাৰ পৰা আপুনি ডাউনলোড কৰি ল'ব। এতিয়া ডাউনলোড কৰি পিনি কিটো আপুনি চলাব মই সেইটো দেখাইছোঁ ভালকৈ। প্ৰথমতে আপুনি Kinemasterটো ওপেন কৰি ল'ব। এইটো Kinemaster মই ওপেন কৰি ল'লোঁ। ওপেন কৰি পিনি আপুনি চাই যাওক, মই ধুনীয়াকৈ দেখাই দিম বাৰু। ধুনীয়াকৈ চাই যাওক। এই দেখিছে নহয়, ক্ৰিয়েট নাও বুলি এটা আছে, ক্ৰিয়েট নিউ বুলি আছে। ক্ৰিয়েট নিউ বুলি অহা মতে আপুনি সেইটো ক্লিক কৰি দিব। একবাৰ মই ক্লিক কৰিছোঁ। ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এটা আহিছে একচেপ্টেশ্যন। তাৰমানে আপুনি কোনটো ল'ব। আপুনি ইউটিউবৰ এনেকৈ মই যোনটো ভিডিঅ' এতিয়া বনাই আছোঁ সেইটো হ'লে আপোনাৰ 60:9 ল'ব লাগে। যদি আপুনি শ্বৰ্ট ভিডিঅ' বনাব, যেনেকৈ আমাৰ টিকটকৰ ষ্টাইলৰ ইনষ্টাগ্ৰামত যদি ভিডিঅ' বনায় তেতিয়াহ'লে আপুনি 90:16 ল'ব লাগিব। মই সেইটোকে লৈছোঁ, এতিয়া শ্বৰ্ট ভিডিঅ' এটা বনাই পিনি দেখাইছোঁ। লৈ পিনি আপুনি এইটো ক্ৰিয়েট আছে নহয়, সেইটো আপুনি একবাৰ ক্লিক কৰিব। ক্লিক কৰি আপোনাৰ এইটো ষ্টাইলত গুচি আহিছে। এইটো পঠালি কৰি লৈছোঁ মই। এইটো চলাই পিনি আপুনি ভিডিঅ'টো আপোনাৰ যোনটো বনাইছিলে সেইটো ভিডিঅ' ল'লোঁ, নহ'লে মই বেলেগ এটা ভিডিঅ' ল'ম কাৰণে দীঘল ভিডিঅ' এটা ল'ম কাৰণে দেখাই দিছোঁ। আচ্ছা, মই এইটো ক্লিক কৰিছোঁ, ইমেজ SS2 টিপি দিছোঁ। টিপি পিনি মই এটা বেকগ্ৰাউণ্ড এটা লৈছোঁ। মই বেকগ্ৰাউণ্ডটো লৈছোঁ, এইটো দেখিছে ন, মই টিকটকৰ ষ্টাইল আহিছে, ইনষ্টাগ্ৰামৰ ষ্টাইলত আহিছে। তাৰপিছত মই এইটো লেয়াৰ বুলি এটা অপশ্যন আছে, সেইটো দেখিছে নহয়, সেইটো ক্লিক কৰিব। ক্লিক কৰি দিব, মিডিয়া বুলি আছে। মিডিয়া দিছে ন, মই ভিডিঅ'টো যোনটো প্ৰথম লৈছিলোঁ শ্বৰ্টকৈ বনাইছিলোঁ সেইটো ল'ম। মিডিয়াটো ক্লিক কৰিছোঁ। ক্লিক কৰি মই ভিডিঅ'টো লৈছোঁ। এইটো চাওক, ভিডিঅ' যোনটো বনাইছিলোঁ মই সেইটো ভিডিঅ' ইয়াত লৈছোঁ। ক্লিক কৰিলোঁ। ক্লিক কৰি মই এইটো ষ্টাইলত গুচি আছে। আপুনি চাইজটো মেইনটেইন কৰি ল'ব, নিজেই মিলাই ল'ব চাইজটো এনেকৈ ডাঙৰ কৰি পিনি। তাৰপিছত মিলালোঁ। মিলাই লৈ পিনি আপুনি একবাৰ প্লে কৰি চাব। এইটো ষ্টাইল হৈ গৈছে। তেনো প্ৰব্লেম, যদি আপুনি ডাঙৰ ষ্টাইলত ক'ম বুলি কৈছে আকৌ জুম কৰি আপুনি দি দিব এনেকৈ, আপুনি নিজৰ ষ্টাইলত কৰিব। যদি আপোনাৰ ষ্টাইলত জুম কৰে, মই ষ্টাইলত কেনেকৈ জুম কৰি সেইটো দেখাইছোঁ চাওক। এখন আহিল নহয়, এইটো আহি পিনি এখন চুব পিনি কিনালে আছে প্লাছ নিচিনা অপশ্যন, সেইটো আপুনি টিপি দিব। টিপি পিনি আপুনি জুম কৰিব পাৰে অকণমান, আকৌ অকণমান আগত নিব, আকৌ প্লাছ চুব, আকৌ জুম কৰি দিব, আকৌ অকণমান নিব, আকৌ প্লাছ চুব, আকৌ চাওক মাইনাছ কৰিছোঁ, আকৌ আগত নিব, আকৌ প্লাছ চুব, আকৌ এইটো কমাই দিব। এইটো চাওক কেনেকুৱা হ'ল মই দেখাইছোঁ। অট'মেটিক জুম হৈ গৈছে, জুম আউট হৈ যাব, আকৌ জুম হ'ব, সেনেকৈ ষ্টাইল আছে। দেখিবলৈ ভাল হৈছে। এতিয়া এইটো ষ্টাইল আপুনি বনাব পাৰিব। বনাই যদি আৰু যদি ষ্টাইলত যদি লগাম বুলি ভাবে, লাইট লগাম বুলি ভাবে, কিনাই কিনাই লাইটৰ নিচিনা জ্বলি থাকে যে, সেইবোৰ যদি এনেকৈ অহা কৰোঁ বুলি ভাবে তেতিয়াহ'লে আপুনি কি কৰিব লাগিব সেইটো দেখাইছোঁ চাওক। এই লাইটৰ কাৰণে আপুনি এতিয়া লেয়াৰ অপশ্যন আছে নহয়, লেয়াৰটো আপুনি একবাৰ ক্লিক কৰিব। ক্লিক কৰি পিনি মিডিয়া অপশ্যন আছে নহয়, মিডিয়া ক্লিক কৰিব। ক্লিক কৰি পিনি আপোনাৰ যিকোনো এটা লৈ ল'ব পাৰে। মোৰ বেকগ্ৰাউণ্ডৰ ভিডিঅ'তে আছে, সেই ভিডিঅ'টোকে লৈছোঁ। এইটো দেখিছে, এইটো ভিডিঅ' লাগে যদি আপুনি এই মোৰ হোৱাটছআপত জইন হৈ লৈ যাওঁ, লিংকটো দি থ'ম, তাত জইন হৈ পিনি আপুনি লৈ ল'ব। এই ল'লোঁ, লৈ পিনি আপোনাৰ এইটো নাই চলা, মই বেলেগ এটাকে লৈ পিনি দেখাইছোঁ। এই যে ইমেজ SS বুলি দেখাইছোঁ, তাতে মই লৈ পিনি দেখাইছোঁ আপোনাক। যিকোনো এটা ইমেজ লৈ পিনি এইটোকে লৈছোঁ। লৈ পিনি ইয়াত চাব কাৰণে চাইছোঁ, কৈ পাই এইটো জুমটো হেৰি কৰি লৈছোঁ। কৰি লৈ পিনি এইটো ধিমিক ধামাক কৰি দিছোঁ, দেখিছে। এই চালোঁ মই ধিমিক ধামাক কৰিছোঁ। এতিয়া অপেন কৰি পিনি দেখাইছোঁ। এইটো ধুনীয়া ষ্টাইল হৈ গৈছে। হৈ পিনি আপোনাৰ যিটো ষ্টাইল আপোনাক লগায় সেইটো ষ্টাইল আপুনি কৰিব পাৰে। আচ্ছা, এইটো মই এতিয়া দেখিবলৈ ষ্টাইলটো ধুনীয়া কৰিম। এতিয়া পূৰা ইজি ষ্টাইলত কৰিম। দিয়া কেনেকৈ কৰিম এইটো দেখাইছোঁ দেই। একবাৰ আপুনি ভিডিঅ'টো ক্লিক কৰিব। ক্লিক কৰি পিনি চাইডটো দেখিছোঁ, এইখিনি চাইডলৈ এনেকৈ অকণমান স্ক্ৰল কৰিব। কৈ পিনি থাকিব এডজাষ্টমেণ্ট বুলি আছে, এডজাষ্টমেণ্ট বুলি আছে ন, আপুনি তাক ক্লিক কৰিব। ক্লিক কৰা মতে আপোনাৰ চাইজটো মিলাই ল'ব। ব্ৰাইটনেছ অকণ বঢ়াব পাৰে। তাৰপিছত কণ্টেষ্ট আছে, তাত আপুনি আগলৈ এনেকৈ কৰিব পাৰে। তাৰপিছত চিটুৱেশ্যনটো অকণমান বঢ়াই দিছোঁ। বঢ়াই পিনি আকৌ টেম্পাৰেচাৰটো অকণমান কমাই দিছোঁ, যাতে বস্তুটো দেখিবলৈ ভাল লাগে। এই চাওক এতিয়া ভিডিঅ'টো কিমান ধুনীয়া হৈছে। এইটো চালোঁ বিফোৰ আৰু আফটাৰ কিমান ধুনীয়াকৈ এইটো হৈ গৈছে। আপুনি এইটো ছেভ কেনেকৈ কৰিব সেইটো দেখাইছোঁ। এইটো আগলৈ আহিছে ন, ওপৰলৈ যে জোঙাকৈ আছে, আপুনি তাত ক্লিক কৰিব। ক্লিক কৰি দিয়া মতে আপোনাৰ এইটো আপুনি নিজে চিলেক্ট কৰিব পাৰে কিমানটো ষ্টাইলত ধুনীয়াকৈ। বেছিকৈ ধুনীয়া বুলি ক'লে 12টো আপুনি চিলেক্ট নকৰিব। ইয়াত আছে 30 বুলি এটা অপশ্যন আছে, এই 30 আছে, 30টো আপুনি চিলেক্ট কৰিব। এইটো আপুনি আজাল বঢ়াওঁ বুলি ক'লে নিজৰ লগত কথা, নালাগে বঢ়াব বোলে বহুত MB খায়।
আপলোড কোনে বহুত এম বি যায়গৈ গতিকে মই 30কে চিলেক্ট কৰিছোঁ কিছুমান ছাপোৰ্ট নকৰে 30 কৰিলে কিছুমান কিমান কৰিলে ছাপোৰ্ট কৰে 12 কৰিলে ছাপোৰ্ট কৰে মই 30 কৰি দেখুৱাইছোঁ ছাপোৰ্ট কৰি নকৰে 30টো কৰিছোঁ মই ছাপোৰ্ট কৰিছে বহুত ধুনীয়াকৈ এইটো এতিয়া ওলাই যাব দিয়া এইটো আপোনাৰ এনেকৈ এডিটিং কৰে চাইছে বেছিক মই বেছিকখিনি শিকোৱা নাই বেছিক নিকালে 5 মিনিট ভিডিঅ'টো কৈ বিচাৰিছোঁ যাতে আপোনাৰ দেৰি নহয় আৰু ধুনীয়াকৈ যদি বনাব বহুত দেৰি হয় সেইকাৰণে ইয়াতকৈ আৰু কি ষ্টাইলত বনাব লাগে সকলো ষ্টাইলত মই বনাই পিনি আপোনাক দেখাই দিম আপুনি কমেণ্ট কৰিছে এডিশ্যন ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'ল আপুনি ভালকৈ গেলেৰীত গৈ পিনি চাই ন গেলেৰীত ছেভ হ'ল আপুনি যদি এইটো ভিডিঅ' যদি ছেভ কৰি দিয়ে তেতিয়া আপোনাৰ কাইনমাষ্টাৰ বুলি ওপৰত ৱাটাৰমাৰ্ক আহিছে এই ৱাটাৰমাৰ্কটো পায় খতম কৰিবলৈ হ'লে আপুনি এইটো গেছটো পৰা মই নাপোৱা মই বেলেগ চাইডৰ পৰা কৈছোঁ সেইটো কৰিব নাই নহ'লে মোৰ ভিডিঅ'টো ডিলিট কৰি পেলাব ইউটিউবে গতিকে মোক সেই হোৱাটছএপত জইন হৈ পিনি তাক কমেণ্ট কৰক সেইটো ষ্টাইলত ল'ব পাৰে মই আপোনাক কৈ দিম কেনেকৈ ল'ব পাৰে আচলতে ভিডিঅ'টো ইমানেই আছিলে যদি কিবা বুজি নাপালে তাহলে কমেণ্ট কৰি জনাব সকলো চল্ভ কৰি দিম ধন্যবাদ